আমি দুজনী বাই ভনী আছিলোঁ মোৰ মা আৰু দেউতা সৰুতে ঢুকাইছিল সেইকাৰণে মামাই মোক তেওঁলোকৰ ঘৰলৈ লৈয়ে আহিলে মোৰ মামাৰ ছোৱালী ৰঞ্জিতাৰ বিয়াৰ সময়ত মোৰ বয়স মাত্ৰ ষোল্ল বছৰ আছিল আমাৰ দুয়োজনী বাই ভনীৰ মাজত বয়সৰ বহুত পাৰ্থক্য আছিল মোৰ মাত্ৰ এজনীয়েই বা আছিল বাৰ বিয়াৰ সময়ত কান্দি কান্দি মোৰ অৱস্থা বহুত বেয়া হৈ পৰিছিল বিদায়ৰ সময়ত ভিনদেৱে মোক তেওঁৰ ওচৰত বহিবলৈ দি মৰমেৰে মোৰ হাতত ধৰি ক'লে মমী কান্দিবলৈ কি আছে বাৰ ঘৰ মানে তোমাৰেই ঘৰ গতিকে তোমাৰ যেতিয়াই মন যায় তেতিয়াই আমাৰ ঘৰলৈ আহিবলৈ পাৰিবা তেওঁৰ কথাখিনি শুনি মই সুখী হৈ পৰিছিলোঁ বাৰ বিয়া আন এখন চহৰত হৈছিল তেওঁ আকৌ ক'বলৈ ধৰিলে যে যেতিয়াই তুমি তোমাৰ বাৰ ঘৰলৈ আহিবা তেতিয়াই মই তোমাক আমাৰ চহৰখন ফুৰাবলৈ লৈ যাম মই কেতিয়াবা বাৰ ঘৰলৈ গৈ বহুত মজা কৰিম তাক লৈ হৃদয়ত বহুত আশা জাগি উঠিছিল এনেকৈ বাৰ বিয়াৰখন এবছৰ পাৰ হৈ গ'ল কিন্তু মই তাইৰ চহৰলৈ যাবলৈ পৰা নাছিলোঁ এবছৰৰ পাছত বা ঘৰলৈ আহিছিল আৰু ৰমেশ ভেণ্ডিও তাইৰ লগতে আহিছিল ঘৰত থকা সময়খিনিত তেওঁ মোৰ লগত বহুত মৰমেৰে কথা পাতিছিল তেওঁ মোৰ বাবে বহু উপহাৰো লৈ আনিছিল মোৰ কোনো ভাইটি নাছিল গতিকে মই তেওঁক দাদা বুলিয়েই মানি লৈছিলোঁ এসপ্তাহ থকাৰ পিছত তাইৰ নিজৰ শহু একৰ ঘৰলৈ উভতি গ'ল দুই মাহৰ পাছত আকৌ বাৰ ফোন আহিল তাই তেতিয়া কলেজে তাইৰ গৰ্ভৱতী হৈছে আৰু এই খবৰটো শুনি মই মামী আৰু মামা বৰ সুখী হৈ পৰিছিলোঁ বহুদিনৰ মূৰত ঘৰলৈ এনে এটা সুখবৰ আহিছিল বায়ে বহুত চিন্তিত হৈ মামীক কৈ আছিল যে তাই এতিয়া বহুত অকলশৰীয়া তাই এতিয়া এইটো অৱস্থাত আন এখন চহৰত থাকিব নোৱাৰে কাৰণ তাই বৰ বমি আৰু মূৰ ঘৰুৱা হৈছিল আৰু ডাক্তৰে তাইক জিৰণি ল'বলৈ কৈছে মোৰ বাজনী মামীৰ অতি মৰমৰ আছিল মামীয়ে তাইক ঘৰত আহি থাকিবলৈ ক'লে তাই ক'বলৈ ধৰিলে যে ৰমেশ ভিন্দুৱে তাইক এৰি থাকিবলৈ মান্তি নহয় ইফালে ডাক্তৰে দীঘলীয়া যাত্ৰা কৰিবলৈও বাধা দিছে যদিহে বায়ে ঘৰত থাকিবলৈ আহে তেন্তে ৰমেশ ভিনদেও আৰু বাৰ শহুৱেকৰ বহুত অসুবিধাৰ সৃষ্টি হ'ব এমাহ দুমাহৰ কথা নাছিল এতিয়াও প্ৰায় ন মাহ বাকী আছিল বাৰ কথা শুনাৰ পিছত মামীয়ে ক'লে যে চিন্তা নকৰিবা মই মমীক তোমাৰ ওচৰলৈ পঠিয়াই দিম তাই তোমাৰ ওচৰত থাকিলে তোমাৰ মনটো ভাল লাগি থাকিব আৰু তাই ঘৰৰ সকলো কাম কাজো কৰিবলৈ পাৰিব এতিয়া মামীৰ কথা শুনি বাই সুখী হৈ পৰিছিল মমীক অকলে পঠিয়াব নালাগে মই ৰমেশক লৈ আহিবলৈ কৈছোঁ মই ইমান দিনে এই সুযোগৰ বাবে অপেক্ষা কৰি আছিলোঁ গতিকে লগে লগে আনন্দৰে মোৰ কাপোৰ বেগটো পেক কৰিলোঁ জীৱনত প্ৰথমবাৰৰ বাবে মাহী হোৱাৰ আনন্দটোৱেই বেলেগ আছিল তিনিদিনৰ পিছত ভিনদুৱে মোক তেওঁলোকৰ ঘৰলৈ লৈ যাবলৈ আহিল আৰু ময়ো তেওঁৰ লগত তেওঁলোকৰ ঘৰলৈ গুচি গ'লোঁ এতিয়া মই নিজৰ চহৰখন এৰি আন এখন চহৰলৈ আহিছিলোঁ বাৰ ঘৰত কেৱল শহুৰেকেই আছিল গতিকে মই ইয়াত থকাত কোনো সমস্যাৰ সন্মুখীন হ'বলগীয়া হোৱা নাছিল তাই মোক দেখি বহুত ভাল পালে আৰু মোৰ বাবে মোৰ পচন্দৰ খাদ্য প্ৰস্তুত কৰিছিল তাই মোক থাকিবলৈ সিহঁতৰ ৰুমৰ সন্মুখৰ ৰুমটো দিলে মই এতিয়া তাইৰ শহুৱেকৰ খবৰ ল'বলৈ তেওঁৰ ৰুমলৈ বুলি গৈছিলোঁ তেওঁ এজন বিচনাত পৰি থকা বেমাৰী মানুহ আছিল মোক দেখি তেওঁ অদ্ভুত কথা ক'বলৈ ধৰিলে তেওঁৰ কথাবোৰ মোৰ বুজা শক্তিৰ বাহিৰত আছিল বাই মোৰ হাতত ধৰি তেওঁৰ ৰুমৰ পৰা উলিয়াই আনিলে আৰু ক'লে যে তাইৰ শহুৰেক বহুত বছৰৰ পৰা বেমাৰী হৈ আছে সেইকাৰণে প্ৰায় উল্টা ফুল্টাবিলাক বকি থাকে এতিয়াৰ পৰা তুমি তেওঁৰ ৰুমলৈ যোৱাৰ কোনো প্ৰয়োজন নাই বাই শহুৰেকে তাইৰ বিয়াটো আমাৰ ঘৰলৈ অহা নাছিল ৰমেশ ভিনদেউৰ বাবে বাৰ বিয়াৰ প্ৰস্তাৱ আমাৰ মামাৰ কোনোবা বন্ধুৱে আনিছিল মই তাইৰ শহুৰেকক আজি প্ৰথমবাৰৰ বাবে লগ পাইছোঁ আৰু এইটো সঁচা কথা আছিল যে তাইৰ শহুৰেকক লগ কৰি মই বহুত ভয় খাইছিলোঁ মই বাৰ ঘৰলৈ অহা তিনিদিনেই হ'ল মই তাইৰ শহুৱেকৰ কোঠালৈ যোৱা নাছিলোঁ ভিনদেৱে মোৰ বহুত যত্ন লৈছিল বাৰ গাটো ভাল নোহোৱাৰ বাবে তাই বেছিভাগ সময় বিচনাতে কটাইছিল মই গোটেই ঘৰখন চম্ভালি লৈছিলোঁ কিন্তু তাৰপিছত এদিন এনেকুৱা কিবা এটা হ'ল যে মোৰ গা মোক শিঞৰি উঠিল ৰাতি আহাৰ খোৱাৰ পিছত পাকঘৰটো চাফা কৰি মই মোৰ ৰুমলৈ গৈ ভাবিছিলোঁ যে ৰাতি গাটো ধুই শুম গৰম বহুত বেছি পৰিছিল আৰু ঘাম ওলোৱাৰ বাবে গাটো তিতি গৈছিল এতিয়া গা ধুবলৈ বুলি মই মোৰ ৱাছৰুমলৈ গ'লোঁ আৰু অলপ সময়ৰ ভিতৰতে মোৰ এনেকুৱা লাগিল যেন কোনোবাই মোক চাই আছে প্ৰথমতে ভাবিলোঁ যে মোৰ বাইদেউ হ'ব কিন্তু হঠাৎ বাথৰুমৰ আইনাখনলৈ চাই থটমত খালোঁ তাত এটা ছাঁ দেখিছিলোঁ আৰু মই নিশ্চিত আছিলোঁ যে কোনোবাই মোক গোপনে চাই আছিল এই কথাটোৱে মোক স্তম্ভিত কৰি তুলিছিল এতিয়া মই খৰধৰকৈ কাপোৰবিলাক পিন্ধি ৰুমৰ পৰা দৌৰি বাহিৰলৈ ওলাই আহিলোঁ বাইদেউৰ ৰুম পাওঁতে বা আৰু ভিনদেউৱে দুয়ো একেলগে বিচনাত শুই আছিল মই মোৰ ৰুমৰ পৰা খৰখেদা কৰি আহোঁতে ৰুমৰ দুৱাৰখন বন্ধ কৰিবলৈ পাহৰি গৈছিলোঁ আৰু এনেকৈ এতিয়া দুয়োকে একেলগে শুই থকা দেখি মোৰ বৰ লাজ লাগিছিল ভিনদেৱে মোক দেখি উঠি বহিল আৰু ক'লে যে মমী ভিতৰলৈ আহা তুমি দুৱাৰত কিয় ৰৈয়ে আছা মই এতিয়া বুজিব পৰা নাছিলোঁ যে মই এতিয়া কি কৰিম মই তেওঁলোকক কেনেকৈ ক'ম যে মই বাথৰুমৰ আইনাখনত কাৰোবাৰ ছাঁ অনুভৱ কৰিছিলোঁ মই তেওঁলোকক মিছাকৈ ক'লোঁ যে বাইদেউ তুমি গাখীৰ খাবা নেকি সেইটো সুধিবলৈহে আহিছিলোঁ বাই ক'লে যে তুমি গৈ জিৰণি লোৱা এতিয়া যি কাম বাকী আছে মই ৰমেশক কৰিবলৈ ক'ম মই মোৰ নিজৰ ৰুমলৈ উভতি আহিবলৈ ধৰিলোঁ তেতিয়া মোৰ চকু বাৰ শহুৰেখৰ ওপৰত পৰিল তেওঁ বাহিৰৰ পৰা উভতি আহি নিজৰ ৰুমলৈ আহিল তেওঁ মোৰ ফালে বৰ অদ্ভুত চকুৰে চাই ক'লে তুমি বৰ ধুনীয়া আৰু সহজ সৰল নিজৰ যত্ন ল'বা অন্ধভাৱে কাকোৱে বিশ্বাস নকৰিবা তেওঁৰ কথা শুনি মোৰ খং উঠি গ'ল মই ভবা নাছিলোঁ যে তেওঁ যে মোক এনেকুৱা কথা ক'ব পাৰিব ভয় খাই মই লগে লগে মোৰ ৰুমলৈ গৈছিলোঁ এতিয়া এনেকৈ গোটেই ৰাতিটো মই সাৰ পাই কটালোঁ বাই মোক কৈছিল যে তাইৰ শহুৰ এক অসুস্থ আৰু তেওঁ নিজৰ ৰুমৰ পৰা ওলাই নাহে গতিকে ইমান ৰাতি বাহিৰত তেওঁ কি কৰি আছিল এই কথাটো মোৰ বৰ আচুৱা যেন লাগিছিল আইনাখনত দেখা ছাঁটো মোৰ ভ্ৰম আছিল নে কোনোবাই মোক চাই আছিল তাত বাইদেউৰ শহুৰ এক আছিল নেকি বাৰু এই প্ৰশ্নটোৱে মোক বৰ অশান্তি দিবলৈ ধৰিছিল গতিকে গোটেই ৰাতিটো মোৰ চকুত টোপনি নাহিল পিছদিনা ৰাতিপুৱা ভিনদেৱে অফিচলৈ যাওঁতে মোক ক'লে মমী মই সন্ধিয়া সোনকালে আহিম আৰু তোমাক শ্বপিং কৰিবলৈ লৈ যাম তুমি সন্ধিয়া সাজু হৈ থাকিবা এই কথা কৈ তেওঁ হঠাৎ মোৰ ওচৰলৈ আহি মোৰ গালত চিকুটি অফিচলৈ গুচি গ'ল তেওঁৰ এনে আচৰণ দেখি মই থটমত খাইছিলোঁ সেইটো সময়ত বাইদেৱে পিছফালে থিয় হৈ আছিল তাই ক'লে যে ভিনদেৱে তোমাক বহুত ভাল পায় তুমিও তেওঁৰ যত্ন ল'বলৈ চেষ্টা কৰিবা কাৰণ আজিকালি মই তেওঁৰ যত্ন ভালদৰে ল'ব পৰা নাই তেওঁ অফিচত বহুত কষ্ট কৰে আৰু ভাগৰুৱা হৈ পৰে বাৰ কথাখিনি শুনি মই ক'লোঁ যে তুমি একেবাৰে চিন্তা নকৰিবা মই ভিনদেউৰ যত্ন ল'ম সন্ধিয়া যেতিয়া মই সাজু হ'লোঁ তেতিয়া ভিনদেৱে মোক বজাৰ কৰিবলৈ লৈ গ'ল তেওঁ বাইদেউতকৈ বেছি মোৰ বাবেহে বজাৰ কৰিছিল কিন্তু এই সুখখন কেইদিনমানৰ বাবেহে আছিল এদিন নিশা হঠাতে লাইটটো নুমাই গ'ল আৰু তাৰপিছত কোনোবাই মোক জুইৰে ঠেলি দিলে মই তেতিয়া বহুত ভয় খাই গৈছিলোঁ এই ঠেলাটো মই আশা কৰাই নাছিলোঁ মোক ঠেলা মাৰি তেওঁৰ লগে লগে মোৰ পৰা আঁতৰি গ'ল ভয়তে মই মোৰ ৰুমলৈ দৌৰি আহিলোঁ মই সেইটো সময়ত একো দেখা পোৱা নাছিলোঁ মই এতিয়া দেৱালৰ সহায়ত বাৰ ৰুম গৈ পালোগৈ আৰু তাইক মাত লগালোঁ তাইত এতিয়া ক'লে যে মমী তুমি একেবাৰে ভয় নকৰিবা প্ৰায় আমাৰ ঘৰৰ লাইটটো নিজে নিজে অফ হৈ যায় ভিনদেৱে লাইনটো ঠিক কৰিবলৈ গৈছে বাইদেৱে নিজৰ মোবাইল ফোনটোৰ টৰ্চটো জ্বলাই দিছিল মোৰ হাতত মোবাইল এটাও নাছিল মই মোৰ বাইদেউৰ ওচৰত বহি কান্দিবলৈ ধৰিলোঁ কিছু সময়ৰ পিছত লাইটটো জ্বলি উঠিল তাই ক'লে যে তুমি এনেকৈ কিয় ভয় খাইছা তুমি যদি এনেকৈ ভয় খাই থাকা তেনেহ'লে মোৰ যত্ন কেনেকৈ ল'বা বাইদেউৰ কথা শুনি মই ক'লো তেনেকুৱা কোনো কথা নাই মোৰ ৰুমত কোনোবা উপস্থিত আছিল সেইবাবে মই ভয় খাইছিলোঁ মোৰ কথা শুনি তাই জোৰেৰে হাঁহিবলৈ ধৰিলে আৰু ক'লে যে ভিনদেৱে দেখোন মোৰ লগতে আছিল আৰু মোৰ শহুৰ দেউতাও নিজৰ ৰুমৰ পৰা ওলাই নাহে তুমি আন্ধাৰৰ কাৰণে ভয় খাইছা চাগে মই এতিয়া বুজি পোৱা নাছিলোঁ যে মই বাক কেনেকৈ বুজাম যে মোৰ ৰুমত কোনোবা আছিল কিন্তু কোন হব পারে সেই কথাটোহে মই বুজি পোৱা নাছিল। যদি ভিনদেউ বাইদেউৰ লগত আছিল তেন্তে মোৰ লগত ৰুমটোতনো কোন আছিল প্ৰথমতে বাথৰুমৰ আয়নাত পৰা চা আৰু এতিয়া মোৰ রুমত কোনোবা উপস্থিত থকাৰ অনুভৱ এই সকলোবোৰ বাবে মই বৰ ভয় খাই গৈছিলোঁ এতিয়া মোৰ মনলৈ কেৱল বাইদেউৰ কথা বিলাকেই আহিছিল লাইটটো ঠিক কৰি ভিনদেউ ৰুমলৈ আহিল মোৰ ফালে চাই তেওঁ কলে চোৱা মই তোমাক আগতেই কৈছিলোঁ যে তাই আন্ধাৰত ভয় খাব মই গম পোৱা নাছিলোঁ যে তাই ইমান ভয় খাব বাৰ কথাখিনি শুনাৰ পিছত মই দুয়োকে ক'লোঁ যে তোমালোকে চিন্তা নকৰিবা মই ঠিকেই আছোঁ আৰু এতিয়া মই মোৰ ৰুমলৈ গৈ শুই যাম মই বাক বেছিকৈ অশান্তি দিব বিচৰা নাছিলোঁ কাৰণ মায়ে মোক মানা কৰিছিল ডাক্তৰে বাক বেছি টেনশ্যন দিবলৈ মানা কৰিছিল মই ভয়ে ভয়ে ৰুমলৈ আহি দুৱাৰখন বন্ধ কৰি বিচনাত শুই পৰিলোঁ মোৰ একেবাৰে টোপনি অহা নাছিল মই এতিয়া ভাবিছিলোঁ যে মই কিবা এটা অজুহাত দেখুৱাই ঘৰলৈ ঘূৰি যাম মোৰ লগত এতিয়া যিবিলাক হৈ আছিল সেইবিলাক একেবাৰে ভ্ৰম নাছিল এই কথাটো মোৰ সম্পূৰ্ণ বিশ্বাস আছিল যে কোনোবাই মোৰ নিঃসংগতাৰ সম্পূৰ্ণ সুবিধা ল'বলৈ চেষ্টা কৰি আছিল পিছদিনা ৰাতিপুৱা ভিনদুৱে কিছু সময়ৰ বাবে অফিচৰ পৰা ঘৰলৈ উভতি আহিছিল সেইটো সময়ত বাইদেৱে ঔষধ খাই নিজৰ ৰুমত গভীৰভাৱে শুই আছিল আৰু মই পাকঘৰত দুপৰীয়াৰ বাবে আহাৰ গ্ৰহণৰ ব্যৱস্থা কৰি আছিলোঁ ভিনন্দুৱে পোনে পোনে পাকঘৰত সোমাই মোক পিছফালৰ পৰা জোৰেৰে খাবটি ধৰিলে মই তেওঁৰ পৰা এই আচৰণ একেবাৰে আশা কৰা নাছিলোঁ মই আতংকিত হৈ তেওঁৰ পৰা নিজকে মুক্ত কৰিবলৈ চেষ্টা কৰিবলৈ ধৰিলোঁ মোৰ মাতটো মোৰ ডিঙিৰ পৰা নোলোৱা হৈ পৰিছিল মই তেওঁক একো ক'ব পৰা নাছিলোঁ কিন্তু তেওঁ মোক এৰি দিয়াৰ সলনি আৰু টানকৈহে ধৰি লৈছিল তেওঁ তেতিয়া ক'লে যে তুমি ইমান ধুনীয়া যে তোমাৰ পৰা চকু আঁতৰাবলৈ মোৰ একেবাৰে মন নাযায় বৰ কষ্টৰে মই তেওঁৰ পৰা মুক্ত হৈ পাকঘৰৰ পৰা দৌৰি আহিছিলোঁ তেনেতে তেওঁ ক'লে যে তুমি গা ধুই থাকোঁতেও খুব ধুনীয়া লাগিছিল মোৰ মোবাইলত তোমাৰ ভিডিঅ'ও আছে ভিনিঅ এনে কথাবিলাক শুনি এতিয়া মোৰ জীৱটো একেবাৰে ওলাই গৈছিল মই এতিয়া কল্পনাও কৰিব পৰা নাছিলোঁ যে তেওঁ যে ইমান এটা নিকৃষ্ট কাম কৰিব পাৰিব বুলি মই কান্দি কান্দি তেওঁৰ ফালে চালোঁ তেতিয়া তেওঁ ক'বলৈ ধৰিলে যে মই মাথো তোমাৰ লগত মৰম আৰু চেনেহৰ কথা পাতিবলৈ বিচাৰোঁ এই বুলি কৈ তেওঁ মোৰ ফালে এখোজ আগুৱাই অহাৰ লগে লগে মই মোৰ ৰুমলৈ দৌৰি আহিলোঁ আৰু নিজকে ৰুমৰ ভিতৰত বন্দী কৰি ল'লোঁ তাৰপিছত ভয়তে মই একেবাৰে কঁপিবলৈ ধৰিছিলোঁ ভিনদেউৰ এই ৰূপটো আগতে মই কেতিয়াও দেখা নাছিলোঁ মই তেওঁক মোৰ নিজৰ দাদা বুলি গণ্য কৰিছিলোঁ কিন্তু তেওঁ মোৰ সন্মানৰ শত্ৰু হৈ পৰিল মই নাজানো কেতিয়া তেওঁৰ চকু মোৰ ওপৰত পৰিছিল আৰু মই লক্ষ্যও কৰা নাছিলোঁ ভিনদেউ অফিচৰ পৰা ঘৰলৈ কিছু সময়ৰ বাবে আহিছিল সেইবাবে তেওঁ আকৌ অফিচলৈ উভতি গৈছিল আৰু মই সিদ্ধান্ত লৈছিলোঁ যে এতিয়া আৰু মই ইয়াত নাথাকোঁ সন্ধিয়া যেতিয়া বা তাইৰ ৰুমৰ পৰা উঠি মোৰ ওচৰলৈ আহিছিল তেতিয়ালৈকে মোৰ চকু দুটা কান্দি থকাৰ বাবে ফুলি উঠিছিল তাই তেতিয়া চিন্তিত হৈ মোক সুধিবলৈ ধৰিলে কি হৈছে তোমাৰ কিয় ইমান কান্দি আছা তুমি মই বাৰ পৰা সঁচা কথাবোৰ লুকুৱালোঁ কাৰণ তাইৰ অৱস্থা ইমান ভাল নাছিল যে মই ভিনদেউৰ ইমান ডাঙৰ কথা তাইৰ আগত ক'বলৈ পাৰিম মই এতিয়া কান্দি কান্দি তাইক ক'লোঁ যে মোৰ এতিয়া মা আৰু দেউতালৈ বহুত মনত পৰিছে মই ঘৰলৈ উভতি যাব বিচাৰোঁ মোৰ কথা শুনি বায়ে মোক সাৱধি ধৰি ক'লে যে তুমি ইমান সৰু কথা এটাক লৈ কিয় কান্দি চকু ফুলাই পেলাইছা তুমি একেবাৰে চিন্তা নকৰিবা মই তোমাক আজিয়েই সন্ধিয়া ভিনদেউৰ লগত ঘৰলৈ পঠাই দিম এতিয়া ভিনদেউৰ লগত এখন চহৰৰ পৰা আন এখন চহৰলৈ যাত্ৰা কৰাৰ কথা ভাবিয়েই মোৰ গাৰ নুম শিঞৰি উঠিছিল তেতিয়া মই বাক কলোঁ যে মামাই মোক নিবলৈ আহিব মই মামাৰ লগতে যাম বায়ে ক'লে যে ঠিক আছে এইটো ভাল কথা ময়ো দেউতাক লগ পাম বাৰ কথা শুনি মই বহুত সুখী হৈ পৰিছিলোঁ বায়ে মোৰ ওচৰৰ পৰা উঠি তাই ৰুমলৈ যোৱাৰ লগে লগে তাই জোৰেৰে চিঞৰা শুনি মই লগে লগে তাইৰ ৰুমৰ ফালে দৌৰি আহিলোঁ আৰু দেখিলোঁ যে বাই বিচনাৰ ওচৰত পৰি আছিল আৰু তাই সেইটো সময়ত পেটত ধৰি জোৰেৰে চিঞৰি আছিল মই তাইক তুলি লৈ বিচনাত শুৱাই দিলোঁ আৰু তাইৰ ওচৰতে বহি থাকিলোঁ তাইৰ অৱস্থা একেবাৰে ভাল নাছিল মই বাক ডাক্তৰৰ ওচৰলৈ যাবলৈ ক'লোঁ কিন্তু তাই নাকচ কৰি মোৰ হাতত ধৰি ক'লে মমী প্লিজ মোক এৰি নাযাবা মই এইটো অৱস্থাত অকলে থাকিব নোৱাৰোঁ আজি তুমি থকাৰ বাবেহে আহি মোক উঠাই দিছা যদি তুমি গুচি যোৱা তেনেহ'লে মোক কোনে এনেকৈ উঠাই দিব তেনেহ'লে মই আৰু মোৰ সন্তানটো এনেকৈ মৰিব লাগিব বাৰ কথা শুনি বাধ্যত পৰি মই আৰু কিছুদিন থাকিবলৈ ঠিৰাং কৰিলোঁ বাক ক'লোঁ যে তুমি একেবাৰে চিন্তা নকৰিবা মই তোমাৰ লগতে আছোঁ মোৰ কথা শুনি বায়ে বহুত সুখী হ'ল আৰু মোক সাৱটি ধৰিলে সেই সময়ত ভিনদেউ অফিচৰ পৰা ঘৰলৈ উভতি আহিছিল বায়ে ভিনদেউক ক'লে যে তাইৰ মাটিত পৰি যোৱাৰ বাবে তাইৰ গাটো বহুত বেয়া হৈ আছে এই কথা শুনি ভিনদেউ বহুত চিন্তিত হৈ পৰিছিল তাৰপিছত তেওঁ মোক ক'লে যে মমী তুমি বাৰ বাবে গাখীৰ লৈ আহা মই পাকঘৰলৈ গৈ গাখীৰ গৰম কৰি থাকোঁতে আকৌ এবাৰ ভিনন্দুৱে পাকঘৰলৈ সোমাই আহি মোৰ লগত জোৰ জবস্তি কৰিবলৈ ধৰিলে মই তেওঁক জোৰকৈ ঠেলা মাৰি দিলোঁ আৰু লগতে খঙেৰে ক'লোঁ যে আপোনাৰ অকণো লাজ নাই নেকি আপোনাৰ পত্নীৰ অৱস্থা ইমান বেয়া আৰু আপুনি আপোনাৰ খোলশালীৰ লগত এনেকুৱাবিলাক বেয়া কাম কৰিবলৈ ধৰিছে মোৰ কথাত ভিনন্দুৰ গাত কোনো প্ৰভাৱ পৰা নাছিল তেওঁ মোৰ লগত আকৌ জোৰ জবস্তি কৰিবলৈ ধৰিলে মই জোৰ জোৰকৈ চিঞৰিবলৈ ধৰিলোঁ মোৰ মা ধুনী বা পাকঘৰলৈ আহিছিল মই এতিয়া বহুত ভয় খাই আছিলোঁ সেইকাৰণে বাৰ স্বাস্থ্যৰ কথা নাভাবি মই তাইক ভিনদেউৰ সকলো কথা কৈ দিলোঁ বায়ে এবাৰ মোৰ ফালে আৰু এবাৰ ভিনদেউৰ ফালে চকু ফুৰালে তাই ভিনদেউৰ ফালে চাই ক'বলৈ ধৰিলে আপুনি কেনেকুৱা পুৰুষ সোতৰ বছৰীয়া সৰু ছোৱালী এজনীক নিয়ন্ত্ৰণ কৰিব নোৱাৰে তাই তোমাক এসপ্তাহ ধৰি অকলে নচোৱাই আছে তুমি একো কৰিবলৈ পৰা নাই এতিয়া বাৰ মুখৰ পৰা এনে কথা শুনি মোৰ ভৰিৰ তলৰ মাটি খহি যোৱা যেন অনুভৱ হৈছিল এইবোৰ কি হৈছে তাইৰ মুখত এটা অদ্ভুত হাঁহি বিৰিঙি উঠিছিল আৰু তাই মোৰ হাতত ধৰি মোক তাইৰ ৰুমলৈ বুলি লৈ গ'ল মই তেতিয়া আচৰিত হৈ বালৈ চাই আছিলোঁ তাই মোৰ চুলিত আদৰ কৰি ক'লে চোৱা মমী মোৰ কথা ভালকৈ শুনা মই ৰমেশৰ সকলো কথা জানো কিন্তু ৰমেশে তোমাৰ পৰা যি বিচাৰে সেইটো তুমি কৰিব লাগিব মই খঙত থিয় হৈ বাক ক'লোঁ কি কথা কৈ আছা এইবিলাক তুমি জানানে তোমাৰ স্বামীয়ে মোক কি কৰিব বিচাৰে তেওঁ মোক ব্যৱহাৰ কৰিব বিচাৰে মোৰ লগত অবৈধ সম্পৰ্ক কৰিবলৈ বিচাৰে তুমি কেনেকৈ এনেকুৱা এজন মানুহৰ লগত জীৱনটো কটাবা যিয়েই নেকি তুমি গৰ্ভৱতী হৈ থকাৰ পিছতো তোমাৰ ভনীয়েৰ লগত সম্পৰ্ক কৰিবলৈ বিচাৰে সি এতিয়া গোটেই জীৱন তোমাক আৰু তোমাৰ সন্তানটোক কি দিব মোৰ কথা শুনাৰ পিছত তাই ক'বলৈ ধৰিলে যে তুমি ৰমেশৰ লগত সেইবোৰ কাম কৰিব লাগিব যিটো তেওঁ বিচাৰে নহ'লে তেওঁ কেতিয়াও দেউতাক হ'ব নোৱাৰিব বাইৰ কথা শুনি মই ক'লো তুমি এইবোৰ কি কথা কৈছা তুমি গৰ্ভৱতী হৈ আছা আৰু ভিনদেউ দেউতাক হ'বলৈ গৈ আছে বাই তেতিয়া ক'লে নহয় মই কেতিয়াও মাক হ'ব নোৱাৰোঁ মই যেতিয়া মই এই কথাটো গম পালোঁ তেতিয়া মই তোমাক ইয়ালৈ মাতিলোঁ যাতে তুমি ইয়ালৈ আহি ৰমেশ আৰু মোক এটা সন্তান দিব পাৰা ৰমেশে আন কাৰোবাৰ সন্তানক তুলি ল'ব বিচৰা নাছিল তেওঁ নিজৰ সন্তান বিচাৰিছিল আৰু ইয়াৰ বাবে মোৰ ওচৰত ইয়াতকৈ সহজ উপায় নাছিল মই মোৰ জীৱনত কোনো মহিলাক সতিনী হিচাপে আনিবলৈ বিচৰা নাছিলোঁ সেইবাবেই মই সিদ্ধান্ত লৈছিলোঁ যে মই তোমাক এই কামটো কৰিবলৈ বাধ্য কৰাম মই ৰমেশক বৰ ভাল পাওঁ আৰু তেওঁক এৰি যাব নিবিচাৰোঁ গতিকে মই বিচাৰোঁ যে তুমি গৰ্ভৱতী হোৱা মোৰ আৰু ৰমেশৰ জীৱনত এটা সন্তানৰ অভাৱ পূৰণ কৰা এতিয়ালৈকে মই মোৰ ভিনদেউ শত্ৰু বুলি গণ্য কৰিছিলোঁ কিন্তু মোৰ বাও এই লেতেৰা খেলখনত সমানেই অংশীদাৰ আছিল নিজৰ ঘৰখন বচাবলৈ তাই মোৰ জীৱনটোকে ধ্বংস কৰিবলৈ ওলাইছে মই মোৰ বাৰ সন্মুখত হাতযোৰ কৰি ক'লোঁ মোক ঘৰলৈ পঠিয়াই দিয়া কিন্তু বায়ে মোৰ কথা নুশুনি ৰাতি আন্ধাৰত মোক ভিনদেউৰ ৰুমলৈ পঠিয়াই দিলে মোৰ হাতত নিজকে বচোৱাৰ কোনো সুযোগ নাছিল কাৰণ বায়ে মোক ভাবুকি দিছিল যে যদি মই তাইৰ কথা নুশুনো তেনেহ'লে ভিনদেউৱে মোৰ লগত জোৰ জবস্তি কৰিব আৰু তাৰ পৰিণাম মোৰ কোনোবা মিছা প্ৰেমিকৰ নাম দিব আৰু মই মোৰ চৰিত্ৰ গোটেই জীৱন মামা মামীক বুজাবলৈ নোৱাৰিম মই কেতিয়াও ভবা নাছিলোঁ যে মোৰ বায়ে মোৰ লগত এনেকুৱাখিনি কৰিবলৈ পাৰিব মই জানিছিলোঁ যে তাই মোৰ নিজৰ বা নহয় কিন্তু মই তাইক সদায় মোৰ নিজৰ বা বুলিয়েই গণ্য কৰিছিলোঁ মই কেতিয়াও ভবা নাছিলোঁ যে আমাৰ মাজত এই আপোন পৰ পাৰ্থক্যটো আহি পৰিব মোৰ বায়ে মোক এতিয়া টানি ভিনদি ৰুমলৈ দিবলৈ চেষ্টা কৰিছিল কিন্তু মই নিজকে বচাবলৈ চিঞৰ বাখৰ কৰিবলৈ ধৰিলোঁ ঘৰত হুলস্থুল হোৱা দেখি বাৰ শহুৰেক ৰুমৰ পৰা ওলাই আহিল তেওঁ তেতিয়া লগে লগে আমাৰ মাজলৈ আহি মোক বাৰ পৰা আঁতৰাই দিলে বাঘ আৰু তেওঁৰ নিজৰ ল'ৰাটোক ভাবুকি দিলে যে যদি কোনোবাই মোৰ ওপৰত জোৰ জবৰস্তি কৰে তেনেহ'লে তেওঁ পুলিচক খবৰ দিব ভিনদুৱে দেউতাকৰ লগত বেয়া আচৰণ কৰিবলৈ ধৰিলে কিন্তু দেউতাকে যিকোনো পৰিস্থিতিতে মোক অকলে এৰি দিয়া নাছিল আৰু তেওঁ মোৰ স্বাৰ্থত নিজৰ পুতেকৰ লগত কাজিয়া কৰি মোক তেওঁৰ ৰুমলৈ লৈ আনিলে মমী মই প্ৰথম দিনাৰ পৰাই সন্দেহ কৰিছিলোঁ যে সিহঁত দুয়োৰে কিবা এটা বেয়া উদ্দেশ্য আছে বুলি যদিহে মই তোমাক তোমাৰ বাৰ বিৰুদ্ধে কিবা ক'লোঁহেতেন হয়তো তুমি কেতিয়াও বিশ্বাস নকৰিলাহেঁতেন এতিয়া যেতিয়া তুমি এই কথাটো জানিছা যে সিহঁত দুয়োজনে মানুহ নহয় জন্তু হৈ পৰিছে হয়তো মই মোৰ ল'ৰাৰ লালন পালনত কিবা ভুল কৰিছিলোঁ যাৰ বাবে আজি মই এই দিনটো দেখিবলৈ পালোঁ মই তেওঁৰ মোবাইলৰ পৰা মামাৰ ঘৰলৈ ফোন কৰি মামাক গোটেই সঁচা কথাটো ক'লোঁ পিছদিনা ৰাতিপুৱা মামাই মোক নিবলৈ আহিল মোৰ কথা শুনি তেওঁ বাৰ লগত সকলো সম্পৰ্ক চিৰদিনৰ বাবে শেষ কৰি দিছিল মামাই অনুশোচনা কৰি আছিল যে হয়তো তেওঁৰ লালন পালনত কিবা অভাৱ আছিল আনহাতে তেওঁ কেতিয়াও ভনীয়েকৰ ছোৱালী আৰু নিজৰ ছোৱালীৰ মাজত কোনো পাৰ্থক্য কৰা নাছিল সেইবাবেই তেওঁৰ মৰমৰ ছোৱালীজনীয়ে তেওঁক এই মৰমৰ পৰিণাম দিছে আৰু মই মনতে ভাবি আছিলোঁ যে মই এনেকুৱা কি কাম কৰিছিলোঁ যাৰ বাবে ৰমেশৰ দৰে দৰিদ্ৰ এটাৰ দেউতাকে মোৰ মাত শুনি মোক বচাবলৈ আহিছিল এই ঘটনাটো হোৱা বহু বছৰ পাৰ হৈ গ'ল বাৰ লগত এতিয়া আমাৰ কোনো সম্পৰ্ক নাই কিন্তু এটা কথা মই ভালদৰে বুজি পাইছিলোঁ যে মামীয়ে মোক বাৰ ঘৰত থাকিবলৈ পঠিয়াই বহুত ডাঙৰ ভুল কৰিছিল আৰু এনেকৈ মই এজন অচিনাকি মানুহক বিশ্বাস কৰি বহুত ডাঙৰ ভুল কৰিছিলোঁ মোৰ বায়ে মোৰ লগত যি কৰিলে সেয়া অসহ্যকৰ আছিল কিন্তু আজিৰ পৃথিৱীত এইটোৱেই হৈ আছে সেইবাবে সকলোৱে নিজৰ সন্মান ৰক্ষা কৰি চলিব লাগে কাকোৱেই অন্ধভাৱে বিশ্বাস কৰিব নালাগে জীৱনত কাৰণ কিছুমান সম্পৰ্ক এনেকুৱা যে তেওঁলোকে নিজৰ উদ্দেশ্যৰ বাবে যিকোনো কাম কৰিবলৈ পাৰে এনে ব্যক্তিসকলে নিজৰ বাহিৰে কাৰোৰে কথা চিন্তা নকৰে মাত্ৰ সদায় নিজৰ স্বাৰ্থ পূৰণ কৰিবলৈ বিচাৰে প্ৰিয় দৰ্শকে এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীতে একোৱেই হ'ব নোৱাৰে হেভ এন আইচ দে